Breaking news, Mohanagrit Samsolokor Kotona. Last get a durbit lutile, Honrupor A Olonkar, Pra Arhoilak Tokar Honor Olonkar, Kroikorianisil, Ekraki Mohile. Scooter Vitor Humanisil, Olonkarkini, Kinto Durbit to Kohole Durgotona Hong Kuritokori, Lutini Arhoilak Tokar Olonkar. Ekon Uber Bikotisil Dokator Dolto. This put Hanat Gusor Puktoboki Mohila Koraki. আপোনা আমি 7:30 মানত উলাইছো মানিকছনৰ পৰা বস্তু অলপ লৈ পেলে তাৰছত গাড়ী ডিগিত ভৰালু বস্তুখিনি ভৰাই হামু হাহুমাও আছিল মোৰ লগত হাহুমাই কৈছে তহতি গাড়ীতে এখিনি লৈ পেলে যাগৈ মই বাছত যাম আমি মানে আহি সুপারমার্কেট পাইছো আৰু লাষ্ট গেটৰ এখিনি তাৰছত হিহতি উবেৰখন আহি আছিল উবেৰখন আমি একদম সাইডেদি আহি আছো উবেৰখনে আমাক লগাই দিছে গাড়ীখন লগাই দিয়া লগে লগে তা মানে এনেকুৱা মোৰ ভৰিত দুখ পালো অকমান পৰা এনেকে পৰি যাব লোৱাৰ কাৰণে মই মানে অকলো গাড়ীখন ৰখাই দি আমি নামি যাওঁ তাৰছত এও মানে গাড়ীখন ৰখাই আমি এনেকে নমি আহিলো গাড়ীখন মাজতে ৰৈ গলতো তাৰছত বহুত জাম হৈ গৈছে জাম হোৱাৰ কাৰণে মই কলো গাড়ীখন সাইড কৰাই দিয়া আমাৰ তাৰছত সেই পিছত পৰা ল'ৰা দুজন আহি আছিল ল'ৰা দুজনে মানে বারে বারে কৈ আছে আপোনালোকে গাড়ীখন ধৰক তাৰছত মই ইমান মাইন কৰা নাই আৰু মই কৈছো একো হোৱা নাই যেতিয়া হেৰি কৰা এও মানে তৰ্কাতৰ্কি কৰিছে আপুনি গাড়ীখনৰ গ্লাছখন খোলক উবেৰ ড্ৰাইভাৰজনক কৈ আছে তাৰছত মানুহজনে গ্লাছখন খোলা নাই কাৰণে মই গাড়ীখনৰ ওচৰলৈ গুচি আহিলোঁ গুচি আহি ল'ৰাজনে মোৰ চাবিটো মই লগালগ ওলাই পেলাই মোৰ ল'ৰাটোৰ হাতত চাবিটো দিলোঁ চাবিটো দিয়াৰ লগে লগে তাৰছত ল'ৰাজনে আহি মোক কৈ আছে বাইদেউ দাদা কাজিয়া লাগিব আপুনি যাওক মই কৈছোঁ নালাগে দিয়ক তাৰছত এনেকৈ বুলি কৈ আছে তাৰপিছত মই আৰু বেছি হেৰি কৰা নাই নকৰি মানে একো নোহোৱাৰ কাৰণে মই আৰু এওঁক ক'লোঁ বোলা বাদ দিয়া বুলি একো হোৱা নাই যেতিয়া যাওঁগৈ ঘৰত বুলি এওঁক মাতিব গৈছোঁ মাতিব যাওঁতে সি মোক বাৰে বাৰে কৈছে বাইদেউ আপুনি যাওক দাদা কাজিয়া লাগিব দাদিয়া কাজিয়া লাগিব তাৰপিছত মোৰ ল'ৰাটো আছে ওচৰতে ল'ৰাটোৱে মানে আহিব খোজা নাই ল'ৰাটোক পঠাই দিছে সি স্কুটি ব্লক ভাঙিছে আপোনাৰ আমাৰতো চাবি মোৰ হাততে আছিলে ন কেনেকৈ নহ'লে খুলিব আপোনাৰ 2.5 লাখৰ 2.5 লাখৰ আছিল হয় আমি 3 জন আছিলোঁ মোৰ ল'ৰা হাজবেণ্ড আৰু মই তাতে ল'ৰা দুজন আছিলে সিহঁতে আমাক চাগে পিছফালৰ আমাৰ পৰা বাইকতে চাগে হেলমেট পিন্ধি আছে ল'ৰাটো পৰিকল্পিত নহ'লে কেনেকৈ গম পাব আমি যে ডিগিত বস্তু থৈছোঁ এনেকৈ আমাক হেৰি কৰিছে আৰু সি বাৰে বাৰে মোক গাড়ীখনৰ পৰা আঁতৰাব চেষ্টা কৰি আছে মই মানে কথাটো মাইলে নকৰিলোঁ মোক যে সেই বস্তুৰ কাৰণে সি এনেকুৱা কৰিব মানে গাড়ীখন এক্সিডেণ্ট হৈছে এইটো ভয়ো লাগিছে অকণমান মানে পৰি যোৱা নিচিনা হ'লোঁ ল'ৰাটোৱে অলপ কঁপি আছে ভয়তে সেইটো কাৰণে তাৰমানে মই ইমান মাইণ্ড কৰা নাই আৰু সি মানে সেই তেতিয়াই কামটো কৰিলে তাৰমানে নতুন কালি লৈছোঁ স্কুটিখন মাত্ৰ আপোনাৰ চাবি মোৰ লগতে আছে পিছত যেতিয়া মানে এওঁ পিছফালে টেংকিটো খোলা হৈ আছে তেওঁ ক'লে টেংকিটো কিয় খোলা হৈ আছে এওঁ চাইছে যে এইটোও খোলা দাঙি দিছে বস্তু নাই অলপো চব বস্তুৱে নিছে